খৰধৰ কৰক 31 মাৰ্চৰ পূৰ্বে আপোনাৰ মাটিবাৰীৰ নামজাৰিৰ প্ৰক্ৰিয়া আপুনি আৰম্ভ কৰক অনলাইন যোগে মাটিবাৰীৰ নামজাৰিৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ ঘোষণা কৰিছিল যেহেতু 10 জানুৱাৰী যিটো নিৰ্দিষ্ট সময়সীমা বান্ধি দিয়া হৈছিল সময়সীমা বৃদ্ধি কৰি 31 মাৰ্চ পৰ্যন্ত বঢ়াই দিয়া হৈছিল আপুনি মাটিবাৰীৰ নামজাৰি কৰিব পাৰিব 31 মাৰ্চৰ পূৰ্বে দখলত থকা মাটিখিনিৰ মালিক হ'ব পাৰিব আপুনি আপোনাৰ যদি একচনীয়া মাটি আছে তেনেহ'লে সেই মাটিখিনি আপুনি ম্যাদি পত্তা কৰি ল'ব পাৰিব তাৰ বাবে আছে কিছু প্ৰক্ৰিয়া চৰকাৰে আপোনালোকৰ ম্যাদি পত্তা প্ৰদান কৰিব কিন্তু তাৰ বাবে কিছুমান প্ৰক্ৰিয়াৰ মাজেৰে আপুনি যাব লাগিব আৰু সকলোবোৰ প্ৰক্ৰিয়া এতিয়া অনলাইন যোগে সম্ভৱ হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে এই কথা উল্লেখ কৰিছিল একচনীয়া ম্যাদি মাটি আপুনি ম্যাদি পত্তা কৰি ল'ব পাৰিব আৰু ৰায়তীসকলকো মাটিৰ ম্যাদি পত্তা চৰকাৰে প্ৰদান কৰিব বুলি জানিব পৰা গৈছে আৰু তাৰ বাবে বিশেষ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে বহুলোকে ইতিমধ্যে মাটি লাভ কৰিছে মিছন বসুন্ধৰা দুইৰ জৰিয়তে এই ম্যাদি পত্তা কাম আৰম্ভ কৰিছে আৰু মিছন বসুন্ধৰা 2.0ৰ জৰিয়তে মাটিৰ নামজাৰিৰ প্ৰক্ৰিয়া কেৱল 10 জানুৱাৰী পৰ্যন্ত আছিল সেই সময়সীমা বৃদ্ধি কৰা হৈছে আৰু আবেদনৰ সময়সীমা 31 মাৰ্চলৈকে বঢ়াই দিয়া হৈছে নিশ্চিতভাৱে আপোনালোকৰ বাবে এইটো এটা ভাল খবৰ যিসকলৰ একচনীয়া মাটি আছে তেওঁলোকে মাটিবোৰ নামজাৰি কৰি ল'ব পাৰিব ম্যাদি পত্তা কৰি ল'ব পাৰিব 31 মাৰ্চৰ পৰ্যন্ত ম্যাদি পত্তাৰ কাম চলি থাকিব সংস্থাপিত উপায়ুক্ত লোকক দিয়া হ'ব ভূমি পত্তা আৰু উপযুক্ত লোকসকলক ভূমি পত্তা প্ৰদান কৰা হ'ব কিন্তু আপুনি তাৰ বাবে দেখুৱাব লাগিব উপযুক্ত নথি তাৰ বাবে আপুনি বিশেষ প্ৰক্ৰিয়াৰ মাজেৰে যাব লাগিব আৰু অনলাইন যোগে পৰিশোধ কৰিব পাৰিব মাটিৰ খাজানা খাজানা ৰচিদৰ বাবে বা খাজানা পৰিশোধ কৰিবৰ বাবে এতিয়াৰ পৰা আপুনি খাজানাৰ অফিচলৈ যাব নালাগে আপুনি অনলাইন যোগে সকলো কাম কৰিব পাৰিব মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ আৰু হেল্পলাইন নম্বৰক আপুনি ফোন কৰি সকলোবোৰ বিৱৰণ পাব মাটিবাৰী সংক্ৰান্তীয় কেইবাটাও সুবিধা এতিয়াৰ পৰা ৰাইজে অনলাইনৰ জৰিয়তে লাভ কৰিব আৰু বিশেষ ৱেবছাইট তেওঁলোকে মুকলি কৰিছে অসম চৰকাৰৰ ৱেবছাইটৰ জৰিয়তে সকলোবোৰ পাব ডিজিটেল ষ্টাম্পিং সেৱা ইতিমধ্যে ৰাজ্যবাসীয়ে লাভ কৰিছে আৰু এই ষ্টাম্পিং সেৱাৰ জৰিয়তে কেনেকৈ অনলাইনত সেৱা লাভ কৰিব জনতাই সেই বিষয়ে আমি জনাম বিশেষ দুটা ৱেবছাইট আছে হেল্পলাইন নম্বৰ আছে যাৰ জৰিয়তে সকলো বিৱৰণ আপুনি পাব rtps.assam.gov.com আৰু বসুন্ধৰা.assam.gov.in-তো আপুনি আবেদন কৰিব পাৰিব এই ৱেবছাইট নম্বৰকেইটা আপুনি নোট কৰি লওক এই ৱেবছাইটৰ জৰিয়তে সকলো বিৱৰণ পাব প্ৰক্ৰিয়া আপুনি এইকেইটা ৱেবছাইটতে পাব আৰু হেল্পলাইন নম্বৰ 1800-3453-574 এই নম্বৰত আপুনি ফোন কৰিলে সকলো বিৱৰণ পাব লগতে দখলত থকা মাটিখিনিৰ যদি আপুনি মালিক হ'ব বিচাৰিছে কেনেধৰণে আবেদন প্ৰক্ৰিয়াটো আপুনি কৰিব তাৰ বাবে এই হেল্পলাইন নম্বৰত আপুনি ফোন কৰক বা হেল্পলাইন নম্বৰটোত আপুনি যদি মেছেজ কৰে তেনেহ'লে ডিটেইলছ তেওঁলোকে দিব চৰকাৰে ম্যাদি পত্তা কৰিবৰ বাবে এইবোৰ প্ৰক্ৰিয়া এতিয়া অনলাইন যোগে কৰিছে একচনীয়া ম্যাদি পত্তা যদি আপুনি কৰিব বিচাৰিছে হিমন্ত চৰকাৰে আপোনাৰ একচনীয়া মাটিখিনিৰ ম্যাদি পত্তা প্ৰদান কৰিব কিন্তু তাৰ বাবে আপুনি উপযুক্ত নথি পত্ৰ প্ৰদান কৰিব লাগিব কিমান বছৰৰ পৰা আপুনি মাটিখিনিত আছে কিমান বছৰৰ পৰা সেই স্থানত আপুনি বাস কৰি আছে সেইবোৰ কথা আপুনি উল্লেখ কৰিব লাগিব আপুনি খাজানা ৰচিদ দেখুৱাব লাগিব অৱশ্যে খাজানা অফিচৰ পৰা আপুনি খাজানা ৰচিদ কালেক্ট কৰিব লাগিব আৰু যদি আপুনি অনলাইন যোগে কৰিব বিচাৰিছে সকলোবোৰ বিৱৰণ আপুনি ডিটেইলছ দিব লাগিব তাৰ পাছতেই আপোনাক ম্যাদি পত্তা চৰকাৰে প্ৰদান কৰিব আৰু এই আবেদন প্ৰক্ৰিয়া 31 মাৰ্চ পৰ্যন্ত আছে গতিকে সোনকাল কৰক 31 মাৰ্চৰ পূৰ্বে আপোনাৰ প্ৰক্ৰিয়া শেষ কৰক।